এই টাবৰ পঁইতা ভাত ধুনীয়াকৈ বহাই লৈছোঁ দেখিছেনে, এয়া পঁইতা ভাত। আৰু এইফালে আছে আলু, নিমখ, জলকীয়া, পিঁয়াজ। ধুনীয়াকৈ এতিয়া পথাৰ গাই আহিছোঁ, পথাৰৰ পৰা আহি ধুনীয়াকৈ পঁইতা ভাতকেইটা খাই লওঁ ধুনীয়াকৈ। আৰু বহুতে বহুত কিবা কিবি কৈ দিব পাৰে, এনেকৈ খেতি কৰি এনেকুৱা দেখুৱাইছে, এইটো কথা নহয়। কিন্তু পথাৰৰ পৰা আহি এনেকৈ বোকাগাৰে এই পঁইতা ভাতকেইটা খোৱা মজাই বেলেগ। যিসকলে খাই পাইছে ধুনীয়াই গম পাব, সোৱাদেই বেলেগ। মাছ মাংসই পাত্তা নাপায়। কিবা কিবি ক'লেও মোৰ গাত লগাব নোৱাৰে, গাত নালাগে। বোকা চোকা লাগি আছে দেখিছে নহয়, ৰুই আছে পথাৰত। আৰু এইটো ভাতৰ লগত যি থাকক যি নাথাকক দেখুৱাই দিয়াটো এটা মোৰ অভ্যাস হ'ব। লগত কেমেৰাটো থাকিলে হ'ল বেছি জুতি লগাবলৈ সময় নাই মানে। ৰোৱনীয়ে ধুনীয়াকৈ ৰুই আছে। পঁইতা ভাত যেতিয়া খাব, সেই পানীটো এনেকৈ নাখালে কাম নাই আৰু। পানীটো দেহা শীতল কৰি গৈছে।